মই প্ৰথমতে দেশৰ মাননীয় যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াক ধন্যবাদ দিছোঁ যে আচলতে মজা তাতেই য'ত প্ৰত্যাহ্বান থাকে সাধাৰণভাৱে জিকি তাত মজা নাই গতিকে এই প্ৰত্যাহ্বানৰ মাজতো তিনিবাৰকৈ প্ৰধানমন্ত্ৰী হোৱা ৰেকৰ্ড মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইতিহাস ৰচিলে ঊনৈছশ বাষষ্ঠি চনৰ পিছত অকংগ্ৰেছী প্ৰধানমন্ত্ৰী এজন মানে প্ৰথমবাৰৰ কাৰণে মাননীয় মোদী ডাঙৰীয়া হ'ল গতিকে তাতে আমাৰ সন্তুষ্টি আৰু আমি যেনেদৰে তৃতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছোঁ তেনেদৰে ঠিক অসমতো আমি মিত্ৰজোঁটৰ এঘাৰটা সমষ্টিৰে ভাৰতীয় জনতা পাৰ্টীৰ এঘাৰটা এন ডি এঘাৰটা সমষ্টি জয়লাভ কৰিব পৰাত আমি সন্তুষ্টি লাভ কৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অতি এগৰাকী সাধু প্ৰকৃতিৰ লোক আৰু তেখেতক শুভেচ্ছা মই যোৱাকালিতে দিছোঁ জিকাৰ পিছতে আৰু আজিও আপোনালোকৰ জৰিয়তে দিছোঁ তেখেতে আচলতে ৰাজনীতিৰ এগৰাকী কাণ্ডাৰী হয় ৰাজনীতি ৰজাৰ নীতি যিটো উচ্চস্তৰীয় বস্তু য'ত ঠক প্ৰবঞ্চনা মিছা প্ৰলোভন এইবিলাক নাই কিন্তু আজিৰ বৰ্তমানৰ ক্ষেত্ৰত যিবিলাকক আমি ৰাজনীতি বুলি কওঁ তাত কিন্তু ঠগ প্ৰৱঞ্চনা প্ৰলোভন মিছা কথা সকলো আছে গতিকে তাৰ উৰ্ধত থাকি মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এগৰাকী এটা দলৰ সভাপতিৰ বিপৰীতে নিৰ্বাচন খেলি প্ৰায় আঢ়ৈ লাখ ভোটৰ ব্যৱধানত তেখেতে জয়ী হৈছে গতিকে ইমান ডাঙৰ প্ৰত্যাহ্বানৰ মাজতো আৰু সেই ডিব্ৰুগড় সমষ্টিতে আপৰ পৰা এগৰাকী প্ৰাৰ্থী দিছে যিয়ে চাহ বাগানৰ ভোট কাটি নিয়াৰ কাৰণে কোনোবাই সেইটো প্ৰচেষ্টা চলোৱা বুলি ৰাইজে বুবা চলাইছিল গতিকে তেনেকুৱা ক্ষেত্ৰতো তেখেতে যিকি অহাটোৱেই তেখেতৰ ব্যক্তিত্ব সূচায় ভাৰতীয় জনতা পাৰ্টীৰ হয় আজি নখন চিট নিজাকৈ জিকিছে কিন্তু এই যে ব্যৱধান জিকিছে তেখেতৰ ব্যক্তিত্বৰ কাৰণে প্ৰবল প্ৰত্যাহ্বানকো নেওচি তেখেতে বিজয়ী আহি মাননীয় মোদী ডাঙৰীয়াৰ চৰকাৰত তেখেতে স্থান পাওক তাকেই মই এই সময়ত ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ